নমস্কাৰ, মই অঞ্জু। মোৰ পাকঘৰলৈ আপোনালোকক আদৰণি জনাইছোঁ। এতিয়া 6:30 বাজিছে, অকণমান বাহিৰত ৱাকিং কৰি আহোঁ বুলি ভাবিছোঁ। তাৰপিছতে আপোনালোকলৈ এটা ৰেচিপি কৰিম, বনাম। এইফালে পাৰ্কত ল'ৰা ছোৱালীবোৰে খেলি আছে। মই এতিয়া ৱাকিং কৰি আহিলোঁ। আহি ভৰি হাত ধুই এটা লক্ষ্ণৌ চিকেন বিৰিয়ানী বনাওঁ বুলি লৈছোঁ। আৰু এইটো মোৰ জোঁৱাই লক্ষ্ণৌৰ হয়, সেইকাৰণে তেওঁৰ পৰা মই শিকি ল'লোঁ। লৈ পিনি এতিয়া এইটো বনাব খুজিছোঁ। কি কি বস্তু লাগে? এয়া মই 3 পট চাউল লৈ লৈছোঁ, আৰু এইখিনি 1 কিলো চিকেন, তাৰপিছত এয়া পিঁয়াজ, এয়া নহৰু আদা পেষ্ট, আৰু মছলাৰ ভিতৰত ইলাচি, জালুক, লং, ডাঙৰ ইলাচিটো, ক'লা ইলাচিটো, আৰু ডালচেনি, এইটো জাবিত্ৰী, আৰু এটুকুৰা জাইফল। এইখিনি মছলা, আৰু মই পানীতে অকণমান কেশৰ তিয়াই থৈছোঁ, আৰু বাকী এয়া দৈ লৈছোঁ, আৰু গাখীৰত অলপ কেশৰ দি দিছোঁ, আৰু এইখিনি এনে কালাৰ কৰি দিছোঁ, আৰু এয়া হৈছে গৰম মছলা, এয়া গৰম মছলা, আৰু এইখিনি ৰেড চিলি পাউডাৰ, আৰু এইটো ৰোজ ৱাটাৰ। এইখিনি সামগ্ৰীয়ে লাগে ইয়ে কৰিবলৈ। এতিয়া মই ডাঙৰ প্ৰেচাৰ এটা লৈ লৈছোঁ, আৰু ইয়াতে মই অলপ ৰিফাইন তেল দি দিছোঁ। ইয়াৰ তেল চব তেলখিনি গৰম হৈ গ'ল, মই এতিয়া ইয়াতে পিঁয়াজখিনি এতিয়া পিঁয়াজখিনি ৰঙা হোৱালৈকে ভাজি থাকিম। অকণ ৰঙচুৱা যেতিয়া হৈ যাব, তাৰপিছত মই এই চিকেনখিনি তাত দি দিম। চব পিঁয়াজখিনি ৰঙচুৱা হৈ গ'ল, এতিয়া আমি এই চিকেনখিনি ইয়াতে দি দিম। এয়া চাওক, চিকেনখিনি অলপ বগা হৈ যোৱাৰ পিছত আমি 2 চামুচ নহৰু আদা পেষ্ট দি দিছোঁ। এই নহৰু আদা পেষ্টখিনি দিয়াৰ পিছত আমি এই শুকান মছলা, ডালচেনি, তাৰপিছত সৰু ইলাচি, জাবিত্ৰী, এইটো জাইফল, আৰু ডাঙৰ ইলাচি, আৰু জালুকখিনি, গোটেইখিনি আমি ইয়াত দি দিছোঁ। দি এইখিনি এতিয়া অকণমান চিকেন ভৰাই দিওঁ। মাংসখিনি হয় মানে মই এইফালে আৰু এটা প্ৰেচাৰত পানী অলপ দি ইয়াতে কেইটামান জালো, তাৰপিছত লং, আৰু এইফালে ইলাচি কেইটামান, আৰু ডাঙৰ এই ক'লা ইলাচিটো এইটো দি দিছোঁ, আৰু জলকীয়া এটা। এইখিনি দি লৈ মই এতিয়া চাউলখিনি দি দিম। এয়া চাওক, মই চাউলৰ পানীখিনিটো 1 চামুচ নিমখ দি দিছোঁ, আৰু এইফালে চিকেনখিনিটো 1 চামুচ নিমখ দি দিছোঁ। এতিয়া মই এই চিকেনখিনি 2 চামুচ কাশ্মীৰ মিৰ্চ দি দিছোঁ, তাৰপিছত আৰু 1 চামুচ গৰম মছলা দি দিছোঁ। এই লক্ষ্ণৌৰ এই বিৰিয়ানীটোত ইমানখিনিয়ে মছলা, আৰু বৰ বেছি দিব নালাগে। এইখিনি উতলি গৈছে পানীখিনি, এতিয়া মই চাউলখিনি ইয়াতে দি দিছোঁ। এতিয়া চাওক, এইখিনিতে মই এতিয়া দৈখিনি দিছোঁ, চিকেনখিনি দৈ দিছোঁ, আৰু এইফালে চাউলখিনিও ভিজি আছে। Thank you.
আমাৰ চিকেন খিনি হৈ গল এতিয়া চিকেন পিসবোৰ সব এক বেলেগ এটা পাত্ৰত দিয়া লৈছো ইয়া সব রাইস খিনি হৈ গল মই রাইস খিনি পুৰা হিজা নাই আধা হিজাতে মই খিনি ইয়াত উলিয়াই থৈ দিছো মানখিনি তেল লালে এটা এই তেল খিনি মই বেলেগে আকো ভাতৰ ওপৰ দিম এখানে বেলেগে ওল তেল খিনি উলিয়াই থৈছো এই চিকেন খিনি ভাজোতে ইমানখিনি তেল ওলালে এইখিনি তেল মই পিছত দিম আৰু এতিয়া আৰু এইখিনি তেল মই চাকি লম চাকি দিম এই জুলখিনি মানে আমি ইয়াত ব্যৱহাৰ নকৰোঁ এইখিনি চাওক এইখিনি চাকি ললোঁ এই জুলখিনি ইমানখিনি ওলাই গ'ল আৰু এই মছলাখিনি মই মানে নিদিওঁ এইখিনি ইয়ে কৰি থৈছোঁ চাকিত এইখিনি উলিয়াই লৈছোঁ এইখিনি চাওক এই জুলখিনিত মই এতিয়া কেশৰ গাখীৰ তিয়াই থৈছিলোঁ এইখিনি দি দিম আৰু বাকী এই গোলাপ জল অলপ ইয়াত দি দিম এতিয়া এইখিনি গোটেইখিনি মিলাই দিম তেলখিনি চিকেনৰ পৰা ওলোৱা তেলখিনি মই ইয়াত অলপ দি দিওঁ মই বিৰিয়ানীৰ কাৰণে এতিয়া দম লগাম ইয়াৰ পৰা অলপ তেল ইয়াত দি দিছোঁ দিখিনি মিলাই লৈছোঁ তাৰপিছত এই চিকেন দি দিম মই এতিয়া চিকেনৰ পৰা যে কাঢ়ি ৰাখিছিলোঁ এয়া ঝোল দুই চামুচ ইয়াত দি দিছোঁ মই এতিয়া চাওক মই ইয়াৰ ওপৰত এই ৰাইচ দি দিম এতিয়া এই ৰাইচখিনি দি ল'লোঁ ৰাইচখিনি দিয়াৰ পিছত এতিয়া এপিচ এপিচ চিকেন দি দিম এয়া চাওক চিকেনখিনি মই এই ভাতখিনি দিয়াৰ পিছত চাউলখিনি দিয়াৰ পিছত এতিয়া এই চিকেন কেইপিচমান ইয়াৰ ওপৰত দি দিছোঁ এইটো হৈছে আমাৰ ছেকেণ্ড লেয়াৰ এতিয়া চাওক মই ইয়াত এই জোলখিনি যে আছিলে এইখিনি পূৰা ইয়াত দি দিছোঁ গোটেইখিনি তাৰপিছত এই জোলখিনিৰ ওপৰত আকৌ ৰাইচ দি দিছোঁ ইয়াৰ চাওক আমাৰ চাউলৰ লেয়াৰ কৰা হৈ গ'ল এতিয়া দুচামুচ ঘি ইয়াৰ ওপৰত দি দিছোঁ তাৰপিছত এই যে তেলখিনি আছিলে এইখিনি ইয়াৰ ওপৰত এনেকৈ দি দিছোঁ তাৰপিছত এই ফুড কালাৰটো কিনাই কিনাই এনেকৈ ঘূৰাই দিছোঁ আৰু অলপ কেশৰ থৈছিলোঁ এই কেশৰখিনি ইয়াতে দি দিছোঁ এয়া আমাৰ এইখিনি গোটেইখিনি হৈ গ'ল এয়া চাওক এইখিনি এতিয়া মই দম লগাম এতিয়া পাঁচ মিনিটৰ কাৰণে প্ৰেচাৰটো লগাই অলপ হাই ফ্লেমত ৰাখি থ'ম এয়া চাওক পাঁচ মিনিট হৈ গ'ল প্ৰেচাৰ কুকাৰটো এতিয়া মই এখন গৰম টেৱা এইখিনি ইয়াত দি দিছোঁ আৰু এতিয়া একদম জুইটো অলপ কমাই থৈছোঁ এয়া চাওক টেৱাখনত থওঁতে মোৰ তিনি মিনিট হৈ গ'ল এতিয়া মই এইটো বন্ধ কৰি দিছোঁ এয়া মই খুলিছোঁ আমাৰ চিকেন বিৰিয়ানীখিনি হৈ গ'ল এতিয়া চিকেনখিনি চিকেন বিৰিয়ানী আমাৰ ৰেডি হৈ গ'ল আমাৰ চিকেন বিৰিয়ানীখিনি হৈ গ'ল এতিয়া আমি ৰাইতাৰ লগত পৰিৱেশন কৰিম আপোনালোকেও এনেকৈ বনাই চাবচোন পাৰিলে কমেণ্ট কৰিব লাইক কৰিব আজিলৈ আহোঁ আকৌ এটা নতুন ৰেচিপি লৈ পুনৰ আহিম